বাইদেউ, আপুনি অকল এগৰাকী প্ৰবক্তা নহয়, আপোনাৰ বহুত গুণ কিছুমান আছে, মই এটা এটাকৈ আপোনাক উলিয়াই গৈ থাকিম। তুমিয়ে বেছিকৈ কৈছা মোৰ কথা। নহয়, মই কৈ আছোঁ, আপোনাক এতিয়া প্ৰশ্ন কৰিম, আপুনি প্ৰথম কোনখন গ্ৰন্থ লিখিছিলে এই শিক্ষা বিষয়টোৰ ওপৰত? আপোনাৰ গ্ৰন্থ মই পঢ়িছোঁ কেইবাখনো। আচ্ছা, শিক্ষাৰ মানে গ্ৰন্থ মানে কি বুজিছানে? মই যেতিয়া তুমি অলপ আগতে মোক প্ৰশ্ন কৰিছিলা হয় যে শিশুৰ পৰিচালনাত পিতৃ মাতৃ শিক্ষক শিক্ষয়িত্ৰীৰ যিটো দায়িত্ব, মই যেতিয়া প্ৰথম মাক হ'লোঁ তাৰ আগতেতো মই বিশ্ববিদ্যালয়ত এই শিক্ষা বিষয়টো অধ্যয়ন কৰিলোঁ। আৰু শিক্ষাৰ এটা খুব মানে ইম্পৰ্টেণ্ট অংশ হ'ল তোমাৰ চাইক'লজি, মনোবিজ্ঞান, আৰু মনোবিজ্ঞানৰো এটা হ'ল চাইল্ড চাইক'লজি। গতিকে মোৰ বৰ প্ৰিয় আছিল সেই হেৰিটো। গতিকে মই সেইটো বিষয়ত মানে নিজাববীয়াকৈও অলপ অধ্যয়ন কৰিছিলোঁ। আৰু যেতিয়া এইবিলাক অধ্যয়ন কৰি মই অলপ অলপ মানে হেৰি কৰিছিলোঁ যে মই যে মাক হ'বলৈ লৈছোঁ তাৰ আগতে মই অলপ অধ্যয়ন কৰিছিলোঁ আৰু শিক্ষাকালতো কৰিছোঁ। তেতিয়া যেতিয়া মই মাক হ'লোঁ তেতিয়া মোৰ মনত এনেকুৱা এটা হেৰি হ'ল যে তেতিয়া মই কিছুমান প্ৰবন্ধ লিখিলোঁ যে শিশু পৰিচালনাত পিতৃ মাতৃৰ দায়িত্ব, তাহাঁতক কেনেকৈ হেৰি কৰিব লাগে, বিভিন্ন হেৰিটৰ লিখি পেলাই তেতিয়া মই বাতৰি কাকতত দিলোঁ। দিয়াৰ লগে লগে মানে মানে ছিৰিজ অফ আৰ্টিকলছ, তোমাৰ নতুন অসমীয়া আৰু কিবা কিবি বহুত পেপাৰ সেই সময়ৰ দেই, এইটো ধৰা 1954-55ৰ কথা। তেতিয়া মানে এই প্ৰবন্ধবিলাক মই ভাবিলোঁ যে এই প্ৰবন্ধবিলাক মই ভাবিছিলোঁ সেই মাতৃৰ, আমাৰতো সকলো মাতৃ ইমান শিক্ষিতা নহয় বা ইমান বিদুষী নহয়, গতিকে আমাৰ সৰ্বসাধাৰণ মাতৃসকলে যাতে কিছু পৰিমাণে অন্তত মোৰ প্ৰবন্ধৰ পৰা এটা হেৰি পায়, সহায় পায়, সেই উদ্দেশ্য লৈ মই কিছুমান প্ৰবন্ধ লিখিলোঁ। লিখাত মানে সাংবাদিক পেপাৰবিলাকে খুব এপ্ৰিচিয়েট কৰিলে, অসমবাণীটো ওলাল, নতুন দৈনিক, এনে বহুত পেপাৰ ওলাল, ওলাই পেলাই দেখিলোঁ যে বহুত হ'ল। তেতিয়া মই ভাবিলোঁ যে এইখিনি এটা মানে স্থায়ী ৰূপ দিব লাগিব, স্থায়ী ৰূপ দিওঁ, আৰু ইয়াৰ পৰা যদি কোনোবা মাতৃয়ে আমাৰ নতুনকৈ যিসকল মাতৃ হৈছে তেওঁলোকে যদি কিবা অলপ পায়, গতিকে এটা সমাজৰ কামত এটা মানে মোৰ সমাজৰ প্ৰতি এটা দায়বদ্ধতা যে মই জানো যে ল'ৰা ছোৱালীক কেনেকৈ হেৰি কৰিব লাগে। জানো মানে কি, মই অধ্যয়ন কৰিছোঁ, অধ্যয়ন লব্ধ মোৰ জ্ঞান আছে, আৰু সেইখিনি মই প্ৰায়োগিক ক্ষেত্ৰতো মই কিছু পৰিমাণে পৰীক্ষা নিৰীক্ষা কৰিছোঁ। কিন্তু যিবিলাক মাতৃয়ে সেই অধ্যয়ন কৰাৰ সুবিধা পোৱা নাই, তেওঁলোকক যদি মই কিবা অলপ দিব পাৰোঁ এইবুলি পেলাই শিশু মনৰ পথেদি বুলি এখন মই কিতাপ লিখিছিলোঁ সেই সময়ত। আৰু এইখন কিতাপ ভালেই, মানে ভাল পাইছিলে। বাইদেউ, এইখিনিতে অকণমান এটা প্ৰশ্ন হৈছে মোৰ। বাইদেউ, আপুনি যে প্ৰথম এই সেই সময় যে লিখিলে, আপুনি এনে লিখে, তেতিয়া আপুনি যেতিয়া সন্তান জন্ম দিবলৈ ওলাইছে, সেই কথাটো আপুনি যে সন্তান খুব ভাল কৰিম বুলি ভাবিছে, এটা মনত সপোন লৈছে যে মোৰ সন্তান মই ভাল কৰিব লাগিব, সেইকাৰণে নিজে অধ্যয়ন কৰি কথাবোৰ জানি বুজি লাগিব, সেই সন্তানৰ কথা চিন্তা কৰি সেই সময়ত আপুনি অধ্যয়নত লাগিছিলে নেকি বাৰু? নহয় নহয়, মোৰ সেই বস্তুটোত খুব ইণ্টাৰেষ্ট আছিলে, ইণ্টাৰেষ্ট আছিলে। মই যেতিয়া পঢ়ি আছিলোঁ তেতিয়া মোৰ সেই বিষয়টোত, আৰু তুমি জানি বোধকৰ ভাল পাবা, সেই বিষয়টো মোৰ এটা স্পেচিয়েল হেৰি আছিলে। আমি কিছুমান দুখনমান পেপাৰ স্পেচিয়েল চাইল্ড চাইক'লজি এণ্ড চাইল্ড গাইডেঞ্চ, আৰু মোৰ মানে এনেকুৱা সৌভাগ্য যে সেই বিষয়ৰ শিক্ষক হিচাপে কাক পাইছিলোঁ জানানে? তুমি নাম শুনিছা, তেওঁ বিখ্যাত মানে ভৱানন্দ দত্ত, নীলিমা দত্ত বাইদেউৰ স্বামী, স্বামী। আৰু তেওঁ মোক ইমান মৰম কৰিছিল, আৰু তেখেত তেতিয়া বিলাতৰ পৰা আহিছে, আৰু তেওঁৰো ছাবজেক্টটো সেইটো, মই ল'লোঁ স্পেচিয়েল পেপাৰ। তেতিয়া তেখেতে মানে ক্লাছতো খুব সুন্দৰ পঢ়ায়, আৰু সেই পঢ়োৱাৰ লগে লগে ৰবীন্দ্ৰনাথৰ কবিতা তেওঁ খুব ভাল আবৃত্তি কৰিছিল, গোটেইখন ৰবীন্দ্ৰ সাহিত্য তেওঁৰ মুখস্থ। গতিকে এইটো এটা ছাৰে মানে পঢ়োৱাই যায়, সেইটোত মানে এটা মোৰ যিটো মানে ইণ্টাৰেষ্ট সেইটো মানে বেছি হ'ল, বেছি হৈ পেলাই
মই নিজে হেৰি কৰো যে সাৰে পঢ়ুৱা কাৰণে সাৰে খুব ভালকে পঢ়ুৱা কাৰণে আপোনাৰ ইণ্টাৰেষ্টটো বেছি হৈছে তাকেতো মানুহৰ যে শিক্ষা দানৰ যে কিছুমান হেৰি আছে মানে কিছুমান যে শিক্ষকৰ ব্যক্তিত্ব এটা মানে কিছুমান শিক্ষক যে ব্যৰ্থ হয় এ বহুত কথা আছে সাৰে মানে ইমান সুন্দৰকৈ বুজাব পাৰে আৰু তাৰ লগে লগে কিছুমান তেওঁ সেই প্ৰাসংগিক কথা আনি দিয়ে যে চোৱা ৰবীন্দ্ৰনাথে এইটো কবিতা লিখিছিল বা বিভিন্ন পশ্চিমীয়া ৰাইটাৰসকলৰ কথা কয় পিঁয়াজৰ কথা কয় আৰু তেনেকুৱা গতিকে তেখেতে ইণ্টাৰেষ্টটো মোৰ বেছি কৰিলে বেছি কৰাত তেতিয়া মইতো তাৰপিছত মোৰ বিয়া চিয়া হ'ল বিয়া হোৱাৰ পিছত সন্তান সম্ভৱা যেতিয়া হ'লোঁ তেতিয়া মই ভাবিলোঁ যে এই মই ক্লাছৰুমত যিবিলাক কথা শিকিছিলোঁ এতিয়াতো মই সেইবিলাক প্ৰয়োগৰ সময় আহিল বাৰু সেই কথাটোৱে মই আপোনাক সুধিব খুজিছোঁ গতিকে যদিও মানে সেই অৱস্থাতে মই আৰম্ভ কৰিছোঁ মানে যেতিয়া সন্তান জন্ম হ'ল মোৰ এই প্ৰক্ৰিয়াটো চলি থাকিল মই তেতিয়াও লিখিছোঁ লিখি পেলাই সেইবিলাক যেতিয়া প্ৰবন্ধ ছপা হ'ল খুব বিচাৰে গতিকে আৰু এটা দিয়ক আৰু এটা তেতিয়া মই ভাবিলোঁ কিয় বোলে নহয় মানুহে ভাল পাইছে এইটো অৱশ্যে মানে মই নাজানো দেই মোক যিটো কোৱা হৈছিল তাৰপিছত কিতাপখন উলিয়ালোঁ মানে মই উলিওৱা নাই হেৰি পাব্লিছাৰক দিলোঁ তেওঁলোকে কয় যে মানুহে ভাল পাইছে মানে খুব সহজ সৰল ভাষাত আৰু আপোনাক ভাল পোৱাৰ স্বয়ং উদাহৰণ মই আপোনাৰ সন্মুখত মই বহি আছো বাইদেউ মই আপোনাৰ পঢ়ি পেলাই কৈছোঁ ইমান সুন্দৰকৈ আপুনি ব্যাখ্যা দিছে তাৰমানে কি মই কৈছোঁ সাধাৰণ মানুহবিলাকে আপুনি চাগে সেই মানুহবিলাকৰ লক্ষ্যটো আগত ৰাখিয়ে লিখা যেন ভাবে ইমান কাৰণ মইতো জানিলোঁ কিন্তু মই যিখিনি জ্ঞান পালোঁ এটা ক্ষেত্ৰত সেইটো মোৰ ভিতৰতে সীমাবদ্ধ হৈ থাকিব নেকি সেইটোতো নহয় যে যিমান পাৰে মানে বিলাই দিব লাগে বিলাই দিব লাগে যে মোৰ নিচিনা এটা মই বাৰু এডুকেটেড মই বহুত কিতাপ পত্ৰ পঢ়ি বহুত কথা মই জানিছোঁ কিন্তু আমাৰ এনেকুৱা গাঁৱে ভূঞে বা বহুত মহিলা আছে যিসকলে মানে কিছুমান কথা নাজানে নাজানি পেলাই শিশুক মানে ঠিক মানে কি হেৰি কুপথে কিছুমান সমস্যা হয় সেইকাৰণে আচলতে সামাজিক দায়িত্ববোধৰ কথা ভাবিয়ে মই উলিয়াই দিলোঁ যে মই কি লিখিছোঁ যদি ভুল ভ্ৰান্তি হৈছে কিন্তু মোৰ জ্ঞানলব্ধ যিখিনি সেইখিনি যাতে তেওঁলোকে সন্তানসকলৰ ক্ষেত্ৰত প্ৰয়োগ কৰি কিছু ফলৱতী হ'ব পাৰে এটা মই মানে ময়ো তুমি যিটো কথা কৈছা যে সন্তান জন্ম হোৱাৰ লগে লগে এইটো সকলো মাতৃয়ে ভাবে যে সন্তান ভাল হওক নহয় জানো গতিকে সেই এটা মোৰ হেৰি আছিলে আপোনাৰ মই মন কৰিছোঁ বাইদেউ আপোনাৰ প্ৰতিটো কথাৰ লগতে সমাজৰ দিশটো আপুনি চিন্তা কৰি কৰি যায় এইটো আপোনাৰ সমাজৰ বেলেগ মানে মাতৃসকলৰ মানে সমাজ সেৱা বুলি যে কয় সেইটো ইজ নট নেচেচাৰিলি যে তুমি সক্ৰিয়ভাৱে ওলাই যাব লাগিব মেল মিটিং কৰিব লাগিব প্ৰচেচনত যাব লাগিব বা কিবা এটা হেৰি কৰিব সেই নট নেচেচাৰি তোমাৰ দৈনন্দিন জীৱনৰ বিভিন্ন কাৰ্যৰ মাজেদিও তুমি সমাজ সেৱা কৰিব পাৰা ধৰা ঘৰত মই নতুন মাক হৈছোঁ মইতো ওলাব নোৱাৰোঁ তেনেকৈ কিন্তু মইতো লিখিব পাৰোঁ তেনেকৈতো আপুনি দিব পাৰে লিখিব পাৰোঁ মোৰ এনেকুৱা অভিজ্ঞতা আছে মই বাচ্ছাটোক সেই জোলনাখনত মাজে মাজে সেই আমনি কৰে তাক শুৱাবৰ কাৰণে কেতিয়াবা তোমাৰ ঘৰত পৰিচালিকা নাথাকে হেল্পাৰ নাথাকে তেতিয়া কিন্তু লিখিবতো লাগিব বা লিখাৰ মানে প্ৰেৰণাটো এনেকৈ আহে যে নেলিখিলে মই থাকিব নোৱাৰোঁ তেতিয়া সেই বাচ্ছাটোক দোলনাখনত এনেকৈ টেবুলখনত কাগজ লওঁ লৈ পেলাই লিখি যাওঁ আৰু তাক এবাৰ এনেকৈ দিওঁ সি আহে আকৌ লাহে লাহে শুৱাই তাৰপিছত সি শুই যায় তাৰপিছত মই লিখিবলৈ বহোঁ তাৰমানে মই যে এইটো লিখি শেষ কৰিব লাগিব খুব ভাল লাগে মানে উদ্দেশ্যটো সেইটো বাইদেউ আপোনাৰ লেখনিৰ লগতে আৰু এটা কথা কওঁ এইটো লেখনিৰ ভিতৰৰে বস্তু বাইদেউ স্কুলত পঢ়ি থাকোঁতে আপুনি এখন হাতে লিখা আলোচনী উলিয়াইছিল ন বছৰ বয়সত আৰু সেই আলোচনীখনতে আপুনি এটা কবিতা প্ৰকাশ পাইছিল ওলাইছিলে প্ৰথমা আছিলে নামটো নহয় যদি ভুল হোৱা নাই সেইটো কি আছিলে বাইদেউ কবিতাটো প্ৰথমতে এটা কবিতা ওলাইছে কবিতা প্ৰভাতী বাইদেউ সেই প্ৰভাতে সেয়াই চাগে আপোনাৰ প্ৰথম প্ৰভাত মই ভাবোঁ সেই আলোচনীৰ কথা কওকচোন মই অভিভূত হৈছো ন বছৰ বয়সত এগৰাকী ছোৱালী আজিকালি ছোৱালীটো সেইটো আৰু মেডিয়াই হুলস্থুল কৰি দেখুৱালেহেঁতেন কিন্তু দুৰ্ভাগ্য আপোনালোকৰ দিনত সেইটো বস্তু নাছিল ন বছৰীয়া এগৰাকী ছোৱালীয়ে আচলতে কি হৈছে জানা মানে কিছুমান যে নিচা
মই নিজকে এগৰাকী নিচাসক্ত মহিলা বুলি ভাবোঁ। নিচাসক্ত মানে নিচাটো দুই প্ৰকাৰ আছে, সেই তোমাৰ ড্ৰাগছ বা এইবিলাক হেৰি, সেইবিলাক তাৰ এটা নেতিবাচক দিশ আছে, কিন্তু সংগীত সাহিত্য ইও নিচা। গতিকে সেই যে সৰুতে মানে দেউতাই যে হেৰি কৰিলে, দেউতাই আলোচনী তালোচনী সদায় ঘৰলৈ আনে, তেওঁ নিজেও খুব ভাল পাইছিল। তো এইবোৰ কৰে আৰু আমাৰ লগৰ কেইজনীমান ছোৱালীও ঠিক তেনেকুৱা মোৰ নিচিনাই আছিল, এই তিনি চাৰিজনীমান। আমিতো বাহিৰলৈ ওলাই নাযাওঁ বেছিকৈ, বৰ বেছিকৈ ওলাই সোমাই নুফুৰিছিলোঁ। তে সেই ছোৱালীবোৰ আহে আমাৰ ঘৰলৈ, আহি আমি গোটেইকেইটা এনে কথা পাতোঁ যে আমি এই সিহঁতে মেগাজিনবোৰ দেখুৱাই ছবি থাকে, হেৰি থাকে, আমি ছবি টবি খুব লিৰিকি বিদাৰী। তাৰপিছত কয় যে আমি দেখোন এনেকুৱা হেৰি কৰিব পাৰোঁ, এইবিলাক ছপা হৈছে আমি হাতেৰে লিখিম, এনেকুৱা ধৰণৰ আলোচনা। এই আমি সেই দেউতাই মানে বজাৰৰ পৰা দিস্তা কাগজ আনে, সিহঁতৰ কাৰণেও আনিছিল, সেই গোটেই দিস্তা কাগজবিলাক লগ লগাই চব বান্ধি পেলালোঁ, মানে শকত কৰি পেলাই। কেইজনী মানে ছবি আঁকিলে, কেইজনী মানে সৰু সৰু ৰচনা লিখিলে, মই সেই কবিতাটো লিখিলোঁ, মই এডিট কৰিলোঁ, আৰু ৰং বিৰঙৰ এইবিলাক এজনী মানে খুব ভাল ছবি আঁকিছিল, এই তেনেকৈ এখন মেগাজিন হৈ গ'ল আৰু। এই কথাটো প্ৰথম কাৰ মনত খেলালে, আপোনাৰ মনত এইটো খেলালে চাগে, এখন যে মেগাজিন উলিয়াব পাৰি, মানে আমি কথা বতৰা পাতি খেলি ধূলি এনেকৈ হেৰি কৰি থাকোঁ, সিহঁতৰ মানে খুব সিহঁত মানে সাহিত্যৰ প্ৰতি সিহঁতৰ আকৰ্ষণটো খুব আছিল, এই কবিতাবিলাক মাতা আবৃত্তি কৰা হেৰি কৰা। তে এনে ওলাল ওলাওঁতে মই কওঁ যে ঠিক আছে, মানে গোটেই বস্তুটো আমাৰ ঘৰত হ'ল নহয়, আমাৰ ঘৰৰ এখন বাৰাণ্ডাত, গতিকে গোটেই মোক দায়িত্বটো দিলে আৰু, দিয়াৰ পিছত সেই তেনেকৈ সেইটোৱে দুখ লাগে। ৰখা নহ'ল মানে ইচ্ছাকৃত নহয়। মোৰ দেউতাটো জানাই গভৰ্ণমেণ্ট অফিচাৰ আছিল, মেজিষ্ট্ৰেট, গতিকে তেওঁ মানে ছমাহে বছৰেকে বদলি হৈ থাকে। বদলি হৈ এই ঘটনাটো হৈছিল তেজপুৰত, তেজপুৰৰ পৰা আমি ট্ৰান্সফাৰ হ'লোঁ শিৱসাগৰলৈ। শিৱসাগৰ থাকোঁতে কোনোবা এজনী ক'লে যে এতিয়া মোৰ তাতে থাকক, তাৰপিছত এই ডাকত পঠিয়াম, এনেকৈ কিবা ৰাখিলে, ৰাখি ৰাখি আগেতো আমি খুব চিঠি লিখোঁ নহয়, তাই চিঠি লিখি থাকে, তই চিন্তা নকৰিবি মই খুব ভালকৈ ৰাখিছোঁ, এনেকৈ এনেকৈ থাকি থাকি। তাৰপিছত আৰু ময়ো ডাঙৰ হ'লোঁ, কলেজ পালোঁ, এতিয়া লাহে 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 মানে হেৰি সেই সংযোগটো মানে নাইকিয়া হৈ গ'ল, বৰ দুখ লাগে দেই। সেইটো এটা হেৰি বস্তু হ'লহেঁতেন, এখন মানে কি ক'ম আৰু, তাই এটা ইতিহাস সোমাই আছে যিকোনো কথাবোৰ আপোনাৰ মনত আছে এতিয়া, প্ৰথম কেনেকৈ সব মনত আছে বাৰাণ্ডাৰ কথা, আৰু যে প্ৰভাতী কবিতাটো যে লিখিলোঁ আছে নেকি মনত বাইদেউ, সেইটো অকণমান, এইটো মোৰ ছপা হৈ আছে, মনত নাই, মনত নাই ছপা হৈ আছে, সেইটো আছে তেতিয়াহ'লে, আছে দিয়ক, আপোনাৰ প্ৰধান বস্তুটোৱে আছে। বাইদেউ আৰু কেইবাখনো আপুনি আলোচনী সম্পাদনা কৰিছিলে, আপোনাৰ কোনকেইখন আছিলে বাৰু তাৰপিছতো? এখন আছিলে তোমাৰ সমাজ বুলি, সমাজখন মানে মোৰ স্বামীয়ে হেৰি কৰিছিল, তেওঁ সম্পাদক আছিল আৰু মই সহকাৰী সম্পাদক। আৰু তাৰপিছত এনেই আমাৰ যি সাহিত্যমূলক কেইবাখনো আলোচনী সেই সময়ৰ দেই, তাৰ লগত মানে মই জড়িত হৈ আছিলোঁ মানে সম্পাদনা হিচাপে। আৰু শেহতীয়াভাৱে হেৰি ইয়াৰ আগতে হৈছে ইউনিভাৰ্চিটি জাৰ্নেল, সেইখনৰো মই এডিটৰ আছিলোঁ এবছৰ। ইউনিভাৰ্চিটি জাৰ্নেল মানে আমাৰ ডিপাৰ্টমেণ্টেল। আচ্ছা, আকৌ শেহতীয়াভাৱে এখন মানে দ্বিভাষিক অসমীয়া আলোচনী ওলায় লুইতৰ পৰা টেমছলৈ, সেইখনৰ মই মুখ্য সম্পাদক আছিলোঁ প্ৰায় 8 বছৰমান। শিক্ষা বিষয়ৰ ওপৰত আপুনি কিমান কিতাপ লিখিলে এতিয়ালৈকে বাৰু, আপোনাৰ এটা তথ্য বিচাৰিলে পামনে? পাবা, ইংৰাজী কিতাপ 10খনমান হ'ল, হয়, তাৰপিছত আৰু অসমীয়াও তেনেকুৱা 14খনমান, 14খনমান হ'ল। আৰু এতিয়া আপুনি শিশু সাহিত্যিকৰ এটা পুৰস্কাৰো লাভ কৰিছে শিশু সাহিত্যিক হিচাপে, আৰু বাইদেউ আপুনি ইয়াৰ বাইদেউ অনুবাদৰ কিছুমান পুৰস্কাৰ পাইছে, অনুবাদ কৰিছে, অনুবাদ কৰিছোঁ মই মানে যথেষ্ট অনুবাদ কৰিছোঁ, হয়, মানে দেশ বিদেশৰ কবিতা প্ৰায় তোমাৰ 60খনমান দেশৰ হয় কবিতা হয় অনুবাদ কৰিছোঁ। সেইখন বিটুইন বাৰ্থ বুলি এখন আপুনি কৈছে নেকি? নহয় নহয়, এইখন হ'ল দেশ বিদেশৰ কবিতা, সেইখন বেলেগ, সেইখন বেলেগ, আৰু বিটুইন বাৰ্থছ বোলাখন মোৰ ইংৰাজী কবিতাৰ,
মানে অসমীয়াত লিখিছোঁ মই সেইটো মানে অনুবাদ কৰিছে বেলেগে আৰু ময়ো অনুবাদ কৰিছোঁ আচ্ছা আৰু সেইখন কিতাপ তোমাক কৈছিলোঁ নেকি সেইখন মালয়েছিয়াত ৰিলিজ হৈছে কৈছে আপুনি মোক সেইটো মোক কৈছে আপুনি মালয়েছিয়াত ৰিলিজ হোৱাৰ কথাটো সেইটো এটা আৰু বিশ্ব শিক্ষা সন্মিলনত তাকেতো সেইটো আমাৰ কাৰণে ইমান গৌৰৱৰ কথা বাইদেউ সেইটো মানে এটা মানে মোৰ ভাল লাগে আৰু তেওঁলোকে যে মানে মান্তি হ'ল তাকেতো